Hello viewers, welcome to e-rickshaw man channel. আজি আকৌ আমি এটা শুভ খবৰ লৈ আহিছোঁ আপোনালোকৰ ওচৰত। আজি আমাৰ এখন গাড়ী বিক্ৰী হৈছে। আপোনালোকে গম পাইছে, এয়া চাওক মৃদুলে গাড়ীখন ৰেডি কৰি আছে আৰু গাড়ীখন এতিয়া আজি ডেলিভাৰী দিব লাগিব। আমি গাড়ীখন নিবলৈ আহিব আমাৰ পৰা। গতিকে আমাৰ মানে ডেলিভাৰী দিয়াৰ আগত আমাৰ যিখিনি প্ৰচেছ থাকে গাড়ীখনৰ সকলোবিলাক পাৰ্টছ আমি ভালকৈ চাই দিওঁ, যাতে সকলোবিলাক পাৰ্টছে ভালকৈ কাম কৰি আছে নাই, গাড়ীখনৰ টায়াৰ কণ্ডিশ্যনবিলাক ঠিক আছে নাই, বা গাড়ীখনৰ কণ্ট্ৰলাৰ মটৰ এইবিলাক চব প্ৰপাৰলি কাম কৰি আছে নাই, ৱেৰিংবিলাক ঠিক ঠাক আছেনে নাই, এই সকলোখিনি কাম আমি কৰি পেলাই চেক কৰোঁ গাড়ীখন। গতিকে আমাৰ এই প্ৰিলিমিনাৰী লেভেলত যিখিনি চেক কৰিব লগা থাকে সেই চেকিংখিনি চলি আছে। গতিকে গাড়ীখন তেখেতসকলে আমাৰ যিটো ডিছকাউণ্ট চলি আছিলে, আমাৰ যেনেকৈ বিশ্বকৰ্মা পূজাৰ আগত এটা স্পেচিয়েল ডিছকাউণ্ট অফাৰ চলি আছিল, ঠিক তেনেদৰে এতিয়া দুৰ্গা পূজাৰ সময়তো এটা আমাৰ স্পেচিয়েল ডিছকাউণ্ট অফাৰ চলিব। গতিকে তেখেতসকলে আমাৰ ভিডিঅ'বিলাক চাই আছিলে, গতিকে অফাৰটোৰ বিষয়ে গম পাই লৈ তেখেতসকলে আহিছে। তেখেতসকলে কেছ পাৰ্চেছে কৰিছে আমাৰ পৰা, ফাইনেন্স কৰা নাই তেখেতসকলে। গতিকে কেছ পাৰ্চেছ কৰিছে, তেখেতসকলে এটা ভাল ডিছকাউণ্টো পাইছে আমাৰ পৰা, প্ৰায় 15,000 মানৰ এটা ডিছকাউণ্ট পাই গৈছে গাড়ীখনত আমাৰ পৰা। গতিকে তেখেতসকলে অফাৰটো গম পাই আহি গাড়ীখন কিনিছে। আপোনালোকেও চাওক আমাৰ গাড়ীখনৰ বিৱৰণবিলাক অলৰেডি আমাৰ যিবিলাক ভিডিঅ' আমাৰ চেনেলত যিবিলাক ভিডিঅ' আপলোড কৰা আছে, ভিডিঅ' আপলোডবিলাকত আপোনালোকে অলৰেডি গাড়ীখনৰ দেখিছেই। মই নতুনকৈ বিশেষ আমাৰ ক'ব লগা একো নাই, তথাপি মই গাড়ীখন এবাৰ চাই লওক আপোনালোকে। এখন চি গ্ৰীণ কালাৰৰ গাড়ী হয়, জানে আমাৰ টায়াৰ টিউবৰ কণ্ডিশ্যনটো খুব ভাল দিওঁ আমি। গতিকে গাড়ীখন আমাৰ কৰা হৈছে, পিছফালৰ ফ্ৰণ্টৰ লাইট এইবিলাক যেনেকৈ জ্বলোৱা হৈছে, LED চব লাইটবিলাকে LED লাইট থাকে আমাৰ, যাতে মানে বেটেৰী কনজামশ্যনটো বহুত কম হয়, সেইকাৰণে LED লগোৱা থাকে। আৰু ওপৰত টেক্সি লাইট লগোৱা থাকে য়েল্ল' কালাৰ, এইবিলাক LED লাইট দেখিছে আপোনালোকে, চব LED। ওপৰত এইটো টেক্সি লাইট দিয়া আছে, ইয়াৰ ভিতৰতো LED বাল্বেই আছে। পিছফালেও তেনেকৈ আমাৰ গাড়ীখনৰ যিখিনি ডেক'ৰেম আমি কৰি দিয়া আছে আপোনালোকক দেখুৱাইছোঁ। এইটো আমাৰ মডেলৰ নামটো কাট আউট কৰি দিয়া হৈছে, ভিতৰত LED দি জ্বলাই দিয়া হৈছে, গ্ল' চাইনৰ নিচিনা বনোৱা হৈছে। পিছফালে এইবিলাক আছে, ইণ্ডিকেটৰ লাইটবিলাক আছে, বাইপাছ লাইটবিলাক আছে। LE 1000 SS আমাৰ টপ মডেলটোৰ নাম। টপ মডেলটো তাত তেনেকৈ কৰি দিয়া হয়, এইটো ডিছপ্লে হৈ থাকে, ৰাতি খুব দেখাত ভাল লাগে। আৰু বাকী গাড়ীখনৰ ভিতৰত বডি লাইট আছে, এইটো বডি লাইট হয় গাড়ীৰ ভিতৰত, মানে পেচেঞ্জাৰবিলাকৰ সুবিধাৰ কাৰণে বা কিবা কৰিব লগা থাকিলে বডি লাইটটোৰ ঠিক ওপৰতে মিউজিক ছিষ্টেমটো থাকে, দুইফালে দুটা স্পীকাৰ থাকে, এইটো দেখিছে মিউজিক ছিষ্টেমটো। ছাইড স্ক্ৰীণবিলাক আমাৰ দিয়া থাকে, এইবিলাক মিটাৰ, আগফালৰ লেগ গাৰ্ডো তেনেকৈ খুব ধুনীয়া লেগ গাৰ্ড দিয়া থাকে গাড়ীখনত। এতিয়া আমি এতিয়া তেখেতসকল আহি পালেহি, এটা কাষ্টমাৰ। আমি গাড়ীখন এতিয়া চব কাগজ পাতি ৰেডি কৰি আমি তেখেতসকলক এতিয়া গাড়ীখন আমি ডেলিভাৰী দিম আৰু তেখেতসকলে গাড়ীখন চমজি ল'ব এতিয়া আমাৰ পৰা। বাকী পে'মেণ্ট তেখেতসকলৰ চব হৈ গৈছে। এয়া আহিছে, এজন অ'নাৰ হয় যিজনে আমাৰ পৰা গাড়ীখন লৈছে। আমি তেখেতক গাড়ীবিলাক কাগজ পাতিবিলাক চমজাই দিছোঁ তেখেতক। গতিকে এতিয়া গাড়ীখন তেখেতসকলে আমাৰ পৰা লৈ যাব। শুভেচ্ছাও দিছোঁ তেখেতক, যাতে ভালকৈ চলে, আৰু আমাকো আশীৰ্বাদ কৰিব দিছোঁ যাতে আমাৰ গাড়ীবোৰ এনেকৈ বিক্ৰী হৈ থাকে। মানুহে একচুৱেলি যিবোৰে গাড়ী কিনিছে আমাৰ পৰা, সকলোবোৰে আমাৰ পৰা ছাৰ্ভিচটোত খুব ছেটিছফাইড হৈছে, আমাৰ পৰা কিনি পেলাই ভাল পাইছে গাড়ী কিনি। আৰু গাড়ীবিলাকৰ ছাৰ্ভিচো খুব ভাল আমি প্ৰভাইড কৰোঁ। কেতিয়াবা কাৰোবাৰ কিবা কিবি ডিফেক্ট থাকিলে বা কিবা সৰু সুৰা মেকানিকেল প্ৰব্লেম থাকিলে আমাৰ ওচৰত আহে, আমি সেইবিলাক ছল্ভ কৰি দিওঁ। বা বেটেৰী ৰিলেটেড কিছুমান ইছ্যুজ থাকে, বেটেৰী কেতিয়াবা কুইক ডিছচাৰ্জ হৈ থাকে, বেকআপ কম দিয়ে, বা মটৰ কেতিয়াবা প্ৰব্লেম থাকে। গতিকে আপোনালোকেও আহিব, যদি কেতিয়াবা গাড়ী এখন ল'ম বুলি ভাবিছে আমাৰ ডিলাৰত আহিব। আমাৰ এইটো চাৰ্জাৰ দিয়া হৈছে, লগত দেখাইছোঁ মই চাৰ্জাৰটো, এবাৰ চাই লওক আপোনালোকে। খুব ভাল চাৰ্জাৰ, ভাল 16 এম্পিয়াৰৰ চাৰ্জাৰ হয়, ফ্ৰণ্টৰ লেগ গাৰ্ডবিলাক। গতিকে আহিব আমাৰ ডিলাৰত। আমাৰ ডিলাৰটো আপোনালোকে জানে, তেজপুৰ ত্ৰিবেণী হলৰ, পুৰণা ত্ৰিবেণী হলৰ ওচৰত আমাৰ ডিলাৰটো হয়। ত্ৰিবেণী হলৰ পৰা জাষ্ট বিশাল মেগা মাৰ্টছৰ লগতে লাগি, ওচৰৰ পৰা প্ৰায় 1 মিনিট ৱাকিং ডিষ্টেঞ্চ হয়। মুনলিট স্কুলৰ একদম গাতে লাগি আছে আমাৰ ডিলাৰটো, কছাৰী গাঁও মুনলিট স্কুলৰ লগতে লাগি আছে। গতিকে আহিব, আমি চাই দিম। আমাৰ ভিডিঅ'বিলাকো চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে এনেকুৱা ধৰণৰ কিছুমান ডিছকাউণ্ট অফাৰ যদি আহে তেতিয়া গম পাব আপোনালোকে, প্ৰায় ডিছকাউণ্টত গাড়ীখন কিনিব পাৰিব আমাৰ পৰা। গতিকে তেনেকুৱা ধৰণৰ সুবিধাবিলাক পাই থাকিব। আৰু মেকানিকেল ৰিলেটেডো কিছুমান প্ৰব্লেমৰ চলিউশ্যন আমি মোবাইলত এনেকৈ আপলোড কৰি দি থাকোঁ ভিডিঅ'।
গতিকে গম পাই থাকিব। গতিকে আমাৰ ডিলাৰলৈ আহিব, আশা কৰিছোঁ আপোনালোক সকলো ভালে থাকক। আৰু ইয়াৰ পিছত আমি কিছুমান ভিডিঅ' আপলোড কৰিম। ইয়াৰ জেনেৰেলি কাগজ পাতি কি লাগে, ডকুমেণ্টছ, ইঞ্চুৰেঞ্চত কিমান খৰচ পৰে, RC টেক্স কিমান লাগে, বা ড্ৰাইভিং লাইচেঞ্চ পাইলটৰ লাগে নাই ই ৰিক্সা এখনত, এই সকলোবোৰ সম্বন্ধীয় আমি জানকাৰী লৈ পেলাই এটা ভিডিঅ' আমি নেক্সট আপলোড কৰিম। গতিকে সেই ভিডিঅ'টোত চাই থাকিব, আপোনালোকে সকলোবোৰ গম পাই যাব। ভিউৱাৰ্ছ, থেংক ইউ।